Hello beautiful people, good morning. কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে আৰু আজি আমাৰ বেসিক ট্ৰেইনিং সেন্টাৰ দলগাঁৱত ফ্ৰেছাৰ্ছ আছে আৰু মই বহুত এক্সাইটেড হৈ আছো আৰু এতিয়া বাজিছে 7:30 আৰু মই গাটো ধুইয়ে কেমেৰা কৰিব বহি লৈছো আৰু বেছি কথা নকওঁ কাৰণ মোৰ ওলাওতে অলপমান দেৰি হ'ব কাৰণে এতিয়া জলদি ওলাই লওঁ আৰু আজি দিনটোত কি হয় বেসিক ট্ৰেইনিং সেন্টাৰত কি হয় আপোনালোকক সকলোবোৰ দেখুৱাই যাব চেষ্টা কৰিম আৰু এতিয়া বিশেষ কথা কৈ নাথাকো কাৰণ মোৰ দেৰি হ'ব ফটাফট ওলাই আপোনালোকক লগ পাই আছো আশা কৰো আপোনালোকে ভিডিওটো শেষলৈ চাব আৰু যদি ভাল পায় তেতিয়াহলে লাইক আৰু শেয়াৰ কৰিব নাপাহৰিব বলক এতিয়া আজি ভিডিওটো আমি আৰম্ভ কৰো Hey guys, আৰু এতিয়া মোৰ ওলোৱা হৈ গল এতিয়া যাব ওলাইছো আৰু এই বাছৰ পৰা নামি আহি এতিয়া মই বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰলৈ গৈ আছো এই আহি পালো আমাৰ বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰ আছে আমাৰ ইয়া দীপিকা ঘোষ আৰু এই সকলোবোৰ কৰিছে বহুত বেছি কাম কৰিছে আপোনালোকক দেখুৱাম আৰু আপোনালোকে দেখিব ভিডিওটো চালে এতিয়া যাও বলক ভিতৰলৈ আৰু কি ডেকোৰেশন আছে সকলো আপোনালোকক দেখুৱাম আৰু আৰম্ভণিতে এনেকৈ আছে আই লাভ বিটিসি ভাল লাগিছে নে বাৰু তাৰ পাছত এইফালে বাৰান্দাত আছে এইখিনি সেলফি জোন ফ্ৰেছাৰ্ছ 2021 আৰু ৰুমত সোমাওতে দৰ্জাখনত হ্যাপি নিউ ইয়াৰ বুলি লিখা আছে আৰু এইখিনি হৈছে সম্পূৰ্ণ ডেকোৰেশনখিনি ইয়াৰ আগত এটা মই অকনমান ভিডিও বনাইছিলো যেতিয়া এইখিনি কৰা হৈছিল মানে কৰি আছিলো তেতিয়া আপোনালোকে যদি চোৱা নাই তেতিয়াহলে চাব পাৰিব মই লিংকটো ডেসক্ৰিপচনত দি দিম নহলে আই বটমত হলেও দি দিম আৰু নবাগত সকলক আদৰিবৰ কাৰণে এইফালে এয়া বেছ আৰু এয়া ফুড দিব লাগিব কৰিছো যে আমাৰ বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰৰ প্ৰথম ষান্মাসিকৰ ছাত্ৰ ছাত্ৰীসকলে মিলি আমি এখন পাচিৰ পত্ৰিকা উন্মোচন কৰাৰ প্ৰয়াস কৰিছিলো আৰু সেই অনুসাৰে আমাৰ আজিৰ এই পাচিৰ পত্ৰিকাখনৰ নামো আমি প্ৰয়াস ৰাখিছো সন্মানীয় শ্ৰদ্ধাৰ তপন হাজৰিকা ছাৰ আৰু লগে পাচিৰ পত্ৰিকাখন উন্মোচন কৰাৰ লগতে উন্মোচনী ভাষণ ৰাখিবৰ বাবে অনুৰোধ জনাইছো ধন্যবাদ মোৰ পৰীক্ষাৰ্থীসকল আজি এই নৱবৰ্ষৰ শুভ মুহূৰ্তত শুভ দিনত আচলতে দাপোন নাম দিছিলোঁ সমগ্ৰত দাপোন আছিলে এতিয়া বাৰু প্ৰয়াস দিয়া হৈছে খুবেই ভাল কথা শ্ৰদ্ধাৰ উন্মোচক ডাঙৰীয়াক আমি ধন্যবাদ জ্ঞাপন কৰিছো আৰু লগে হাতে দিয়ে লাগাই তো বনাবো লাগাই
আৰু আছে নৱাগতসকলক আদৰিবৰ কাৰণে এয়া গ্ৰিটিংছ কাৰ্ড আৰু এইফালে এয়া কলম। আন্তরিক যারা করা শুভেচ্ছা ও অভিনন্দন জ্ঞাপন করেছি। বুনিয়াদী প্রশিক্ষণ কেন্দ্র প্রেক্ষাগৃহত এতিয়া চলি আছে সমবেত সংগীত আৰু সমবেত সংগীতটো আপোনালোকক শুনাব নোৱাৰিম কাৰণ এইটো মানে ইউটিউবে এইটো হেৰি নকৰে, গ্ৰহণ নকৰে, সেইকাৰণে শুনাব নোৱাৰিম, তাৰ কাৰণে দুখিত। রৈরূপ ব্রহ্ম মেমক জনাব ওয়াহিদা সিদ্দিকা হাসাইন। গৌৰৱী উজা বাইদেউক সম্বৰ্ধনা ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব দেৱিকা চৰকাৰে। এইখিনিতে আমাৰ সম্বৰ্ধনা কাৰ্যসূচী আজিৰ সভাৰ সভাপতি মহোদয় তথা পাইছোঁ, চাইছোঁ, হাঁহিছোঁ। হয়, আমি কৰুণ পুতলা। অপ্ৰাপ্তিৰ জপনা খুলি পৈশাচিক আনন্দ লাভৰ বাবে পথৰ দাঁতিত বহি শুনিছোঁ মানুহৰ অমানৱীয় ঘটনা। কিমান আৰু দৌৰিম পেটৰ বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰৰ আজি নৱাগত আদৰণি সভাৰ সঞ্চালক তথা সভাপতি মহাশয়, সংলাপটোৰ অন্তত তুমি এটা ৰাৱণৰ হাঁহি মাৰি দিবা। ভগৱান বৰ বিষাইছে, মই আজি ভগৱান বৰ বিষাইছে। সেই দুষ্কৃতিকাৰীয়ে পৰীক্ষাত মাৰিলে। কোন হে দুষ্কৃতিকাৰী? মোৰ চাবলৈ মন গৈছে, মা, মোৰ চাবলৈ মন গৈছে। মোৰ আজি বৰকৈ প্ৰতিশোধৰ ভাৱটো জাগি উঠিছে, মা, বৰকৈ প্ৰতিশোধৰ ভাৱটো জাগি উঠিছে। মোৰ ক্লাছ 10 তই নাজানিবি, বছৰটি উচুপি তই নাজানিবি কিয়? সেই দুষ্কৃতিবিলাক মই এদিন শেষ কৰি দিম আৰু বস্তিয়ে বস্তিয়ে জুই লগাই দিম। দেউতা, তুমি চিন্তা কৰিবা, মই এদিন জুই লগাই আছো সিহঁতৰ ঘৰত। বিৰাট ঠাণ্ডা লাগিছে যাবলৈ।
and patience. Happy birthday, I wonder why you. দাদা ইউ বেয়া নাপাব সময়ো নাই কথা কৰো অভ্যাস নাই আজিৰ যিটো অনুষ্ঠান হ'ল আচলতে আমি বিশ্বাস আছে বাবে ঈশ্বৰ আছে বুলি বিশ্বাস কৰো আৰু সকলোৱে বাছি উলিয়ালো প্ৰথম দীপজ্যোতি ডেকা এই আদৰ্শজ্ঞা এই ক্ৰেডিটটো দীপিকা ঘোষৰ ওপৰত আমি দিব পাৰোঁ তেওঁলোকে এটা হাত চাপৰ দিব লাগে ইমান ধুনীয়া এটা লগতে বাহিৰত যিটো চেল্ফি ষ্টাইল বনালে যিসকলে এতিয়াও দেখা নাই বা তোলা নাই চেল্ফি তেওঁলোকক কৈছোঁ আই লাভ BTC আছে তাতে চেল্ফি ল'ব আমাৰ দীপিকা ঘোষ ক্ৰেডিট যাব লগতে সৰ্ণিতা সাৰপ্ৰাইজ হিচাপত দি দিলে তোমালোক বুলি তেওঁলোককো বহুত বহুত ধন্যবাদ আৰু এয়া বাহিৰত আই লাভ BTCৰ ওচৰত আছোঁ মই আৰু এইখন ৱাহিদাবাই নিজ হাতেৰে বনাইছে আৰু ইয়াতে সকলোৱে চেলফি লৈ আছে সকলোৱে ভিৰ কৰি আছে আৰু আমাৰ এই সকলোবোৰ ডেকোৰেশ্যন কোনে কোনে কৰিছে আপোনালোকক দেখুৱাম বাৰু আৰু সকলোৰে লগত চিনাকি কৰাই দিম আৰু আমাৰ আছে ইয়াত দেৱিকা চৰকাৰ আৰু ৱাহিদা বা বহুত কিবা কিবি DIY কৰিছে আৰু এখানে আছে আমাৰ বেষ্ট ডেন্সাৰ এইজনী আমি গৈছে একদম নাচি নাচি আৰু বহুতো আছে আপোনালোকৰ লগত দেখুৱাই আছোঁ আৰু এইবিলাক আমি সকলোৱে মিলি কিনে এইবিলাক ডেকোৰেশ্যন কৰিছোঁ আপোনালোকক বাৰু ভিতৰত সোমাই কিনে দেখুৱাই আছোঁ অলপ এতিয়া ভিতৰলৈ এইফালে আমাৰ সকলোবোৰ বহিছিলে সভা ভংগ হ'ল এতিয়া দেখুৱাম আপোনালোকক সকলো বাৰু আমাৰ দেৱিকাই কৈ দিব এইবিলাক কেনেকৈ বনাই সৰি দীপিকাই কৈ দিব এইবিলাক কেনেকৈ বনাইছে কি হয় বেক কেমেৰাৰে দেখুৱাই আছোঁ দীপিকা আৰু এইবোৰ তুমি কেনেকৈ বনাইছা অকণমান কৈ দিবা আৰু ৱাহিদাবাই বনাইছে এখন বহুত সুন্দৰ এইখন আৰু তুমি কেনেকৈ বনাইছা কোৱাচোন মই বিভিন্ন ধৰণৰ ৰং বিৰঙী কাগজ কাটি ঘৰত বহি কিবা কিবি কৰি থাকি ভাল পাওঁ আৰু সেইকাৰণে মই এইবিলাক বহুত দিনৰ পৰা প্ৰিপাৰেশ্যন লৈ আছিলোঁ টুকুৰা কাগজ বাচি যায় আমাৰ এছাইনমেণ্ট কলেজৰ পৰা যে এছাইনমেণ্ট দিয়ে এইবিলাকৰ টুকুৰা কাগজ বিলাক দি মই ইয়াতে বিভিন্ন ধৰণৰ ফুল বনাইছোঁ এইবোৰ ফুল চাওকচোন সঁচাকৈ কিমান সুন্দৰ আৰু তাই মানুহজনী যেনেকুৱা ধুনীয়া বস্তুবোৰ তেনেকৈ ধুনীয়াকৈ বনাইছে ধুনীয়া আৰু আমাৰ স্বৰ্ণিতা চৰকাৰ বনাইছে আৰু কেনেকৈ বনাইছা কৈ দিয়াচোন সেই কাগজেৰে বনাইছোঁ আমি এইবিলাক নিজৰ হাতৰে আৰু অলপ সময় অকণমান সময় সৰস্বতী পূজা আহি আছে আৰু সঁচাকৈ আজিৰ অনুষ্ঠানটো আমাৰ বহুতেই ভাল লাগিলে আৰু সকলোবোৰ DIY হয় আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু কিছু ভিডিঅ' কৰাও নহ'ল কাৰণ ইমানবোৰ ভিডিঅ' কৰাও সম্ভৱ নহয় আৰু ভিডিঅ'টোত যদি মোৰ কিবা ভুল হৈছে আপোনালোক কোনেও যাতে বেয়া নাপায় আৰু এইবোৰ আমি সকলোৱে মিলি কিনে কৰিছোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু বাই বাই আৰু এতিয়া আমি সকলোৱে যাব ওলাইছোঁ বাই বাই